Hello friends, once again welcome to my channel Red Ramdhenu. So today I am here to Ganeshguri flyover airport. Aru ami jam etia ekhon hotel jot khub kom price jot khub khosadu khaddo poa jay. To bolok apnakok lok pam hotel para direct. Hotel bolok. Etia ami Rabha hotel or front ot asu. Ya Rabha hotel. Rabha hotel. Etia moi bhitor le jam. Yeah. Dada, kiki item pam etia? Bonai ase. এটা পর্ক আছে বাকি আইটেম সব হেহে হইছে আমার দেরি হইছে তথাপি তো ভিড় পুরা পা আইটেম বহুত কিনে বনাই এনে কি কি পায় ইয়াত আপোনাক হ্যাঁ ছাগলি গাহরি হয় মাছ সবে সবে পায় সবে আছে আইটেম কিন্তু আমার আগত যে নক ফেভারিট টু আছে পর্ক টু ফেভারিট আছে বাকি বেশি কথা নকবেলাই ভাত খাও তারপর দেখিম আর না কি কোয়া মানে এতিয়া খাই লও খাই টেস্ট কই থাকুতে দেখাম আপোনালোক কেনুখন সাব গাহৰি ভাত 60 টকা বয়লাৰ ভাত 50 টকা আহা ভাত 100 টকা ছাগলী ভাত 100 টকা কইতে আইটেম হে আছে জি পাইছে আইটেম হে কলে এতিয়া আমাৰ আহি পোৱাত অলপ লেট হল ফুনকালে আহিলে আমি বহুত আইটেমে পালো এতে এতিয়া আহি পোৱাত দেৰি হয় হলেও আছে দুটা তিনটা আইটেম দেখাইছো ইয়া পৰ দেখিছে পৰ গ্ৰেভি আৰু ইয়া আলু ভাজি ইয়া মাটি মাহৰ দাইল ভাত আৰু আৰু এদিন আহিম দেখোন কালে আহিম তেতিয়া দেখাব পাৰিম আপোনালোকক কেনেকুৱা লাগিছে জানো ইয়া পাপৰ পাপৰ ভাজি খাই দেখাও মাটি মাহৰ দাইল টেষ্টি দাদাকে টেষ্ট কৰিছোঁ আলু ভাজি টেষ্টি হয়তো আপোনালোকে ভাবিব পাৰে মই এনে টেষ্টি টেষ্টি কৰি আছোঁ কিন্তু ৰিয়েলি টেষ্টি হয় আৰু মই পর্ক খাই পেলাই মই কৈ আছো কেনেকৈ তথাকে ইমান চিপ প্ৰাইজত ইমান ভাল কোৱালিটি তেওঁলোকে মেইনটেইন কৰিছে ক'ব লাগিব ডেলিচিয়াছ খাই সঁচাই বিৰাট ভাল লাগিছে গাহৰিটো ভাল পাওঁ গাহৰিটো আছে বাকী আইটেমো ধৰি লওক মই ভাল পোৱাখিনি পাইছোঁ আৰু তো আৰু বৰ বিশেষ নকওঁ আমি খাওঁ লগত চাটনি টাটনি আছে আৰু কিবা কিবি ইয়াত গ্ৰীণ চাটনি ৰেড চাটনি আমি আৰু এক্সট্ৰাকৈ লৈছোঁ পৰ্ক গ্ৰেভি আপুনি বিলিভ নকৰিব কিমান দাম হ'ল গুৱাহাটীত নাপাব কেনেকৈ গম পাইছা অনলি 20 ৰুপিজ পাৰ প্লেট আৰু কোৱান্টিটিও ঠিকে আছে এনাফ ডাঙৰ ডাঙৰ পিচ 4 পিচ দিয়ে সঁচাকৈ বিৰাট টেষ্টি হৈছে আচ্ছা এতিয়া আমাৰ লগত আছে এইখন হোটেলৰ ৰাভা হোটেলৰ অ'নাৰ তেখেতৰ নামটো আপোনাৰ নাম শৰত ৰাভা কি নাম কি ৰাভা শৰত ৰাভা শৰত ৰাভা তো শৰত ৰাভা কওক এইখন হোটেল আপোনাৰ কিমান বছৰ হ'ল খোলা 5 বছৰ হৈছে তো কাষ্টমাৰ ৰেছপঞ্চটো সুধিবই নালাগে দেখিছোঁ এতিয়াও বাহিৰত ৱেইট কৰি আছে কাষ্টমাৰ
তো ইয়াতে আহিলে তো কি কি আইটেম পাম অলরেডি জনাইছো আপোনাক তো এতিয়া হোটেলখন আপুনি শিফট করব নাকি ইয়ার পৰা ও আৰু এক মাহমান আছে হয় নেকি ওচৰতে যাম মানে তো কোনবা যদি হয় নেকি কাস্টমারে আমার মানে ব্লগ সাইটলে আহিব বিচাৰে এক্স্যাক্টলি কেনেকে ইয়াত মানে লোকেশনটো পাব আপুনি এড্রেসটো কৈ দিও তো আপোনাৰ জাপৰিব গুলি কল গণেশগুৰি আহি হয় নয়নপুৰ সময় হয় জাপৰিব ৰাভা হোটেল বুলি গলে সবে সবে চিনি পায় মানে আপুনি গণেশগুৰি ফ্লাইঅভাৰ তলেদি আহি পেলাই নয়নপুৰৰ যোনটো ৰাস্তা ইফালে সোমাই আহিব আহি আপোনাৰ এখন জাপৰি বুক কৰে আৰু ৰাভা হোটেল বুলি ক'লে যিকোনো মানুহে আপোনাক দেখাই দিব ঠিক আছে তো লগত আৰু দুখনমান হোটেল আছে মই নাজানো তাত কেনেকুৱা কিন্তু ইয়াত সঁচাকৈ বেলেগক সুধিছোঁ খুব ভাল ৰেছপঞ্চ আৰু খুব ফুডৰ কোৱালিটি খুব ভাল চিপ প্ৰাইজত ভাল কোৱালিটি পাব সকলোখিনি ঠিক আছে তেতিয়াহ'লে আজিলৈ আহিছোঁ পুনৰ এদিন আপোনাৰ আহি লগ পাম আৰু ন ঠিক আছে আমি গণেশগুৰি জাপৰিগুগৰ এটা ৰাস্তাৰে গৈ আছোঁ অফ ৰোডিং কৰি কৰি এয়া চাওক ইমান ধুনীয়া নেচাৰেল বিউটি এইখন পাহাৰ আৰু পাহাৰত এয়া গছ যে অভাৰঅল বহুত ধুনীয়া লাগিছে সেইকাৰণে আপোনালোককো দেখাওঁ বুলি ভাবিলোঁ ৰাস্তাটো খুব মানে চাওক বনাই তেওঁ দেখাই আছোঁ এয়া তেওঁ বনাবলৈ লৈছে মিঠাপান মই দেখাই আছোঁ চাব আপোনালোকে বিবেকজী পুৰা ৰাজপাল যাদৱ যে আছে পুৰা দেখনে और क्या क्या डाला है इसमें देखिए सुपारी डाला है पान मसाला डाला है और ये क्या है चेरी और गुलकंद भी डाले बढ़िया है ये इसको क्या बोलते हैं लच्छा सुपारी डाला है लच्छा सुपारी और ये स्मेल के लिए चैंट के लिए गुलाब जल डाले और क्या क्या डेकोरेट करते हैं देखते हैं और कुछ नहीं और है अच्छा ये अंदर का हो गया अभी बाहर भी गार्निश होगा मतलब अच्छा ये चांदी पेपर अभी इसमें चांदी पेपर भी चढ़ा दिया है चांदी पेपर लगा ले ये क्या है भैया ये खुशबू है चटनी खुशबू चटनी वाला मीठा और ये क्या है ये डेकोरेट करने के लिए तो ये कुछ लगा दिया है ऑरेंज कलर का डेकोरेशन के लिए मीठा मीठा फिर से एक गुलाब जल हाँ तो आपके यहाँ पे क्या क्या पान मिलता है मेरे यहाँ 500 rupees से 500 rupees 1500 rupees 1500 টকাৰ পৰা 1500 টকা লৈকে পায় পান তো উসকা কুছ মেনু মেনু হে কিয়া মানে কি মেনু আমি বনা নয়া কৰকে বনা নয়া পুৰণা বলে পৰি গিয়া ঠিক আছে যিয়ে নহওক ইয়াত কিন্তু বহুত পান পোৱা যায় আৰু ভিৰ থাকে আগৰ পৰাই খাইছোঁ ইয়াত পান জেনেৰেলি মই পান নাখাওঁ কিন্তু মিঠা পানটো মিঠাৰ কাৰণে খাওঁ আৰু ইয়াত বৰ বঢ়িয়া বনায় তো কেতিয়াবা কেতিয়াবা খাওঁ আৰু অকেজনেলি
স্পেশালি বিহু বা পূজার এখন মই খাওঁয়ে আৰু ইয়াত তো আজি জাস্ট আপোনালোকক দেখুৱাৰ কাৰণে আহিলো এবলে খাই চাও কেনেকুৱা ভালটো হয় বাৰু মই জানো তো মাইনা হাঁ কৰা হ'ব দি আছে মানখন সোমাবই পৰা নাই মুখত কি কৈছা কথা কব নো ইমান জঙ্গল পা মুখ নুসুমায় আজ সুমায় গ তো পানকাটে মজা আটায় উস সবানে কে বাদ আর খুব আখর মানে ফ্লেভারটো আছে টেস্টিটো বিরাট বড়িয়া তো আপনারা যদি কেবা ইয়ার পান খাব আহে মানে এড্রেসটা কই দিছো এই নুনমাটি বাস স্ট্যান্ডত একদম লগতে পণ্ডিত পান শপ বলে কব সবাই চিনি পায় দেখাই দিব আর এবার আহি পেলায় ইয়ার পান টেস্ট করে চাব সঁচাকে বিরাট ভাল বনায় চাইলে মিঠা পান খাও বা জর্দা পান খাও মই অবশ্যই জর্দা সর্দা না খাও মিঠা পানটো মাজে মাজে খাও ইয়াত ভাল লাগে সো ভিউয়ার্স বেশি কথা নক পান সুপাই থাকা আজি ভিডিওটা আমি মনতে সামৰিছোঁ তো ভিডিওটো চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব যদি ভাল পাইছে তেতিয়াহ'লে আগলৈকে আমি এনেকৈ ভিডিও বনাই থাকিম তো লগ পাম পুনৰ আন এটা ভিডিঅ'ত টিল দেন টেক কেয়াৰ বাই বাই